Hello guys, welcome to my YouTube channel. Namaskar rakhom. YouTube channel আপোনাক সকলোকে স্বাগতম জনাই আজি এটা মই ৰেচিপি দিব ওলাইছো ৰেচিপি মানে মই যদি বনাইছিলো দিৱালী বিৰিয়ানি চিকেন বিৰিয়ানি হেতু আজি মই আপোনালোকৰ লগত শেয়াৰ কৰিব ওলাইছো কেনেকৈ বনাইলো তাকে মই আপোনালোকক দেখাও অতি সহজতে যোনে নতুনকৈ আৰম্ভ আৰু সকলোৱেটো বিৰিয়ানি খাই ভাল পায় খাবলৈ সঁচাকে ধুনীয়া হৈছিলে আৰু বেছি সময়ো নালাগে কিন্তু ব্যৱস্থাখিনিটো কৰিব লাগিব বিৰিয়ানিত লাগাখিনি এইখিনি আজি দেখাম আশা সকলো ভালে আছে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পালে কমেণ্ট দিব মটিভেশ্যন হোৱা যায় কমেণ্টছ এটা দিলে সকলোৱে ছাবস্ক্ৰাইব কৰা নাই সকলোৱে ছাবস্ক্ৰাইব কৰিব মোৰ ভিডিঅ'টো তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ৰেচিপিটো ষ্টাৰ্ট কৰোঁ ইয়া লৈছো মই 1 কেজি চিকেন আৰু চিকেনৰ লগতে বিৰিয়ানি বনাম যদি বিৰিয়ানি চাউল লৈছো আৰু আপোনাক যি ইয়াতে মই আদা নহৰু দৈ জলকীয়া পিয়াজ এইবোৰ ৰেডি কৰি লৈছো ইয়া পেষ্ট বনাই লৈছো আদা নহৰু বিলাহীও লগত লৈছো এইখিনি মোৰ পেষ্ট বনোৱা হৈ গ'ল আৰু পিয়াজৰ পেষ্টটো বনাই লৈছিলে লগতে আৰু দুটা পিয়াজ এটা মই কাটি দিছো কেঁচা জলকীয়া দিছো মই গুড়া জলকীয়া দিয়া নাই আপোনালোকে দিব পাৰে যিমান খায় আৰু তাতে মই দৈ দি দিছো একদম ডাঙৰ চাহ চামুচেৰে 4 চামুচ বেছিকৈও দিব পাৰে মই পিছত দিবলগীয়া হ'ল আৰু ইয়াতে বিৰিয়ানি মছলা লগতে মই লৈছো অকমান গৰম মছলা আৰু ইয়াতে জিৰা আৰু ধনিয়া গুৰি লগতে মই ইয়াতে পদিনা আৰু ধনিয়াখিনি কাটি লৈ মেলি তাতে নিমখটো মই একেবাৰে দিছো আৰু লগতে 2 চামুচ মই নেমুৰ ৰস দি এই গোটেইখিনি ভালদৰে মছলা সুমুৱালৈ মই খানি দিছিলো মোৰ অলপ দৈ কমি গৈছিলে যেন লাগিল মই আকৌ 1 চামুচ তাতে দৈ দি দিছো আপোনালোকে যিমানখিনি হ'ব কাৰণ গ্ৰেভিটো ভাল হ'বলৈ দৈ দিলে ভাল ইফালে মই গেছটো পাতি দিছো আৰু এয়া দেখিছে নহয় মই প্ৰেছাৰ কুকাৰত বনাম যিহেতু তাতে গৰম হোৱাত মই তেলখিনি ঢালি দিলো আৰু যেতিয়া অইলখিনি গৰম হ'ল তাতে মই কাটি থোৱা মই ডাঙৰ 4টা পিয়াজ লৈছিলো এইখিনি মই ভাজি ল'ব লাগিব আৰু এইখিনিৰ তাৰে আধা মই থৈ দিম যেহেতু গাৰ্নিচিঙৰ কাৰণে পিছত আকৌ তাতে ব্যৱহাৰ কৰিব লাগিব ভালদৰে ভাজিব লাগিব বেছি হাই ফ্লেমত নহয় মিডিয়াম ফ্লেমত অলপ বেছি সময় ভাজিব লাগিব ভাজিলে তাতে গোল্ডেন ব্ৰাউন কালাৰ হোৱালৈকে মই ভাজি লৈছিলোঁ এইখিনিৰ পৰা মই আধা ধুনীয়াকৈ মই থৈ দিছিলোঁ আনফালে মই চাউল আধা কেজিতকৈ অলপমান বেছি তিয়াই থৈ মই ভালদৰে বাসমতি চাউল লৈছোঁ তাতে পানী গৰম কৰি ইয়াতে মই দালচেনি লং ইলাচি এইখিনি গৰম মছলা এনেকৈ পাতি দি গোটেইখিনি পানীখিনি যাতে উতলা হয় তাৰলৈকে ৰখি তাৰ পাছত মই ইয়াতে যিখিনি পৰিমাণৰ নিমখ লাগে এইখিনি নিমখখিনি ইয়াতে দি দিলোঁ আৰু দিয়াৰ পাছতে মই চাউলখিনি যিহেতু পানী টুকি গৈছে গোটেইখিনি চাউল ইয়াতে দি ভালদৰে মই এইখিনি লৰাই দি পেলাই চাউলখিনি পাতি বহাই দিলোঁ আৰু এনেকৈ মাজে মাজে লৰাই দিলোঁ কিন্তু এই চাউলখিনি সম্পূৰ্ণ সিজিব নালাগে 80% সিজিলে আনফালে যেহেতু পিঁয়াজখিনি ভজা হৈ গৈছে ইয়াতে মই মেৰিনেট কৰি থকা মাংসখিনি ইয়াতে দি দিলোঁ আৰু এইখিনি দি ভালদৰে মই লৰাই ভাজিবলৈ আৰম্ভ কৰি দিছোঁ এইখিনি ভালদৰে ভাজি ল'ব লাগিব কিন্তু বহুত বেছি হাই ফ্লেমো নহয় আৰু মিডিয়াম ফ্লেমতো ভাজিলে হ'ব ভাজি সম্পূৰ্ণ যেহেতু ইয়াতে বেছি পানীৰ ব্যৱস্থা কৰিব নালাগে অলপ পানী দিলে হ'ল আৰু ইয়াতে মই এতিয়া আদা নহৰু পেষ্ট দি দিছোঁ আৰু ইয়াতে মই জালুকৰ গুড়ি দি দিম আৰু অকণমান জিৰা আৰু ধনিয়া গুড়িও দি দিম কম পৰিমাণৰ আৰু ইয়াতে বেছি নিমখটো দিব নালাগে মেৰিনেশ্যনত মই নিমখটো দি দিছোঁ এইখিনি আপোনালোকে লক্ষ্য কৰিব যাতে চাউলখিনিৰ লগত বিৰিয়ানিখিনি সোৱাদ হোৱাকৈ নিমখ দিব লাগিব ইয়াতে এতিয়া হালধি আৰু কেঁচা জলকীয়াও দি দিলোঁ আৰু যি কৈছিলোঁ যিখিনি জালুকৰ গুড়ি এইখিনি গোটেইখিনি দি মই এনেকৈ লাৰি মাজে মাজে অলপ মই ঢাকনখনো দি তাতে অকণমান পানী চিটিকা মাৰি লগতে এয়া গোটা গৰম মছলা দালচেনি ইলাচি দি পেলাই দিছোঁ আপোনাক আগতো দিব পাৰে আৰু এয়া বিলাহী দিছিলোঁ 2টা বিলাহী এই গোটেইখিনি গ্ৰেভিটো বহুত ধুনীয়া হ'ব বেছি পানী দিব নালাগে জাষ্ট সিজিবলৈ অকণমান দিব পাৰে আৰু ইফালে ডাঙৰকৈ মই আলু কাটি
ভাজি লৈছোঁ। এইখিনি আলু যেতিয়া লেয়াৰিং কৰিম দিম, এয়া সম্পূৰ্ণ ধুনীয়াকৈ মোৰ ভাজা হৈ গৈছে আৰু ধুনীয়াকৈ গ্ৰেভি হৈ গৈছে। এইখিনি একাষে থৈ মই এতিয়া লেয়াৰিং কৰা ষ্টাৰ্ট কৰিম। আপোনালোকে দেখি ল'ব। মোৰ পোহৰৰ অকণমান দিগদাৰ হৈছিলে, আপোনালোকক মই কৈ যাম, ষ্টেপটো ভালদৰে শুনিব। প্ৰথমতে মাংসৰ গ্ৰেভিখিনি দি তাৰ ওপৰত সিজা চাউলখিনি দি দিম। তাৰ ওপৰতে পদিনা, জলকীয়া আৰু ধনিয়া, লগতে ভজা পিঁয়াজৰ যিখিনি আছিলে সেয়াও দি দিম। আকৌ তেনেকৈ মাংসৰ গ্ৰেভিটো, তাৰপিছত অলপমান ভাত, তাৰপিছত আকৌ মই পিঁয়াজ, তাৰপিছত ধনিয়া আৰু পদিনা, লগতে কেঁচা জলকীয়া আৰু অকণমান আদা লৈ ল'ব, জুলিয়ান কাট হিচাপে সেয়া দি দিব। চেম প্ৰচেছ ৰিপিট হ'ব। আকৌ তেনেকৈ গ্ৰেভিৰ ওপৰত ভাতটো দি পেলাই তাতে ধনিয়া, জলকীয়া দিব পাৰে, যোনে যিমান খায় জলকীয়া কমকৈও দিব পাৰে। মই প্ৰত্যেকটো লেয়াৰত অলপ অলপ দি দিছিলোঁ আৰু তাৰ মাজতে অকণমান পদিনা, ধনিয়া দিয়াৰ পিছতে আদা কাটি পেলাইও দি দিছিলোঁ আৰু আলুখিনিও তাৰ মাজতে দি ল'ব পাৰে। মই ওপৰত দিলোঁ আৰু অলপমান ওপৰতে বিৰিয়ানী মছলাও মই ওপৰত এড কৰি দিছোঁ। নিমখটো আপোনালোকে যদি কম যেন পাইছে তাৰ ওপৰত এড কৰিব পাৰে। আৰু লগতে কেশৰ মই এড কৰিছিলোঁ, গাখীৰত কেশৰটো তিয়াই থৈ দিছিলোঁ, তাৰটো ওপৰত কালাৰ হ'ব, মাজে মাজে অলপ দি দিছোঁ। এয়া দেখিছে বৰ ধুনীয়াকৈ ভজা এই পিঁয়াজখিনি আৰু এয়া পদিনা আৰু ধনিয়া দি জলকীয়া, কাটা জলকীয়া আৰু আদা দি দিছোঁ। এই বস্তুখিনিয়ে মেইন হয় আৰু আপোনালোকে গ্ৰেভিটো ভালকৈ কৰি ল'ব। আৰু কাষত যদি কিবা লাগি থাকে মছলা, যিটো এটা কুকাৰতে বনোৱা হয়, সেইখিনি ভালকৈ আঁতৰাই অলপ যদি দিব ইচ্ছা কৰে কুহুমীয়া পানী 2 চামুচমান দি দিব। আৰু এয়া মই সম্পূৰ্ণ হৈ গৈছে। শেষত মই ইয়াতে অলপমান ঘিউ দি দিম আৰু ইয়াতে দি দিছোঁ বিৰিয়ানী মছলা ছটিয়াই পেলাই। আৰু এয়া মোৰ হৈ গৈছে, এয়া সম্পূৰ্ণ হৈ গৈছে। ঢাকন দি মই জুই দিছোঁ আৰু একদম কম জুইত আধা ঘণ্টাৰ কাৰণে দি দিম আৰু ঘিউ দি দিছোঁ লগত। আৰু এফালে মই কণী বহাই দিছোঁ, পিছত গাৰ্নিচিঙৰ কাৰণে লাগিব। এয়া দেখিছে মোৰ হৈ গৈছে বিৰিয়ানীখিনি। আৰু বিৰিয়ানীখিনি এয়া চাওক, এটা এটা খিলা হৈছে। এয়া কাষৰ ফালৰ পৰা এৰুৱাই আনিব, সম্পূৰ্ণ মিক্স কৰি দিব নালাগে। আৰু দেখিবই পাৰিছে কিমান ধুনীয়া হৈছে। এনেকৈ আপোনালোকেও বনাবচোন। মোৰ কিন্তু ভাল লাগিল, মই বহুত কেইদিনমান গেপৰ পাছত বনালোঁ। এয়া মই বাৰীৰে দি, যিহেতু মই মাংসৰ আধা মই গ্ৰেভি অলপমান কাৰি বনাই লৈছিলোঁ, সেইখিনিও দিছোঁ। এয়া বিৰিয়ানী চাউল বাঢ়েতো 5-6জনে খাব পাৰিব। নেক্সট বনালে মই চাটনিটো দিম। খাবলৈ সঁচাই মজা হৈছিলে। বিগিনাৰবিলাকো বনাই চাব পাৰে, খাই চাব পাৰে। তো কেনেকুৱা পালে জনাব আৰু আপোনালোকেও ট্ৰাই কৰি খাই চাব। একদম চিম্পুলকৈ বনাইছোঁ আৰু সঁচাই ভাল লাগিছে খাই। আপোনালোকেও খাই চাব। ভাল লাগিলে লাইক শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো সদায় চাই থাকিব আৰু কমেণ্ট দিব। আশা কৰিছোঁ ভাল লাগিল আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈকে আহিছোঁ তেনেহ'লে ধন্যবাদ।